মই কেতিয়াও সপোনতো ভবা নাছিলো জুৰীৰ দেউতাক যে এনেকৈ অফিচলৈ যাওঁতেই বাছ দুৰ্ঘটনাতে মৃত্যু হ'ব বুলি আৰু আমাক এনেকৈ অকলশৰীয়া কৰি থৈ যাব বুলি। অ ডাঙৰ মাজনী, ডাঙৰ মাজনী ঐ। অ মা। ঐ, এটা দেখোন হাঁহৰ পোৱালি নাই ঐ। আছে দিয়া ক'ৰবাত। তই ঠিক কথাই কৈছ, আমি যদি সিহঁতক কষ্ট নিদিওঁ সিহঁতৰ বাৰু কেনেকে অভিজ্ঞতা হব কচোন। আমাৰে ভুল, আমি কঠোৰ হব লাগিব। কিন্তু তই যদি হঠাতে কঠোৰ হ, সিহঁতে কথাবিলাক আন ধৰণে ভাবিব। এইজনী মোৰ ডাঙৰ ছোৱালী, এইজনী মানে মোৰ ছোৱালী, নাম তাই জুৰী। নমস্কাৰ। নমস্কাৰ। অ মদন, কথা এটা শুনিছো। কি? আমাৰ হলধৰৰ ঘৈণীয়েক কামিনীয়ে পশুপালন বিভাগৰ কিবা এটা চৰকাৰী সুবিধা লাভ কৰিছে। এতিয়ালৈকে পোৱা নাই, কাগজ পত্ৰবোৰ জমাহে দিছে। তাই কিবা এটা চৰকাৰী সুবিধা লাভ কৰিলে মই ভাল পাম বুজিছো। আৰে সেইকাৰণেতো এনে পশুপালন বিভাগৰ মানুহজন আহোঁতে তাইৰ কথাই কলো। তই একদম ভাল কাম কৰিছ, এইটো তাই কিবা এটা সহায় পালে তাইৰো কামত আহিব। তই ঠিকেই কৈছ। ছোৱালী দুজনী লৈ বেয়াহে লাগে। কিয়, কি হ'ল? এই অকালতে দেউতাকক হেৰুৱা বাবে। কিন্তু কি কৰিবি, জন্ম মৃত্যু এইবোৰক কোনে ৰোধ কৰিব পাৰে? সেইটো অৱশ্যে হয়, তথাপিও দুখৰ কথা অনুভৱ কৰাৰ অধিকাৰ সকলোৰে আছে। মোৰ মতে তাইক লগ কৰি সকলোবোৰ কথা খোলা খুলিকৈ কৈ দিলে ভাল হ'ব, বুজিছ? তই সকলো কথাই সহজতে ক'ব পাৰিম বুলি ভাবিছ নেকি? আহা, তই যেনেকে ভাবিছ তেনেকুৱা নহয়। তেন্তে কচোন। তাইক ধুনীয়াকৈ লগ কৰি কথাবোৰ ক'বলৈ কৈছো। তাইক আমি কিমান দিন পিছা কৰিলো, ভাল বা বেয়া কিবা উত্তৰ পাইছ নেকি? নাই পোৱা। সেইখিনিৰ পৰা তই অনুমান কৰিব লাগিছিল যে তাইৰ প্ৰেম ভাল পোৱাৰ প্ৰতি কোনো আগ্ৰহেই নাই। তেন্তে কি কৰিবি? আৰু দুদিনমান চাই লওঁ, তাৰপিছত কি কৰিবি? সময়ে ক'ব। সময়ে সকলো কথা এতিয়া ভাবিলে হ'ব নেকি? কিন্তু এটা কথা। কি? যাতে তাইক অকলে নাপাওঁ সেইটো মন কৰিবি। জানো, আহোঁ যে মিনুৰ লগত নাথাকে। পিছে আজি পাৰি নেকি? ইমান গৰমে গৰমে সকলো কথা ক'ব নোৱাৰি নহয়। তোৰ মতে কৰিবি। আচ্ছা, তোক কথা এটা কম কম বুলি সদায় পাহৰি থাকো। কি? তোৰ দেউতাৰ পেঞ্চনৰ টকাটো হলে বাইক এখন কিনি দিয়া কথা আছিল নহয়। পেঞ্চনৰ টকা হোৱা নাই নহয়। আচ্ছা, তই কিন্তু বাইক কিনিলে মোক ডাঙৰ পাৰ্টি এটা দিব লাগিব। ৰ, আগতে বাইকখন পাই লওঁ, তাৰপিছতে পাৰ্টি কৰিম। হ'ব দে। ঐ, বিয়াখন আছে, যাবি নেকি? ক'ত? আৰিকুচি। তহঁতৰ সম্পৰ্কীয় নেকি? হয়। বিয়ালৈ গ'লে ধুনীয়া ছোৱালী চাবলৈ পাৰিম। যাবি নেকি? যাম। তেন্তে এতিয়াই বল। বৰ মজা লাগিব। তাৰপিছত দেউতাৰ গাড়ীখনো ওলাবি। হ'ব দে, বল এতিয়া, বল বল। হেৰি, কি হ'ল? কথা এটা হ'ল, ডাঙৰ মাজনীৰ 10 বছৰ হ'বৰে হ'ল। তাইৰ সৰু বিয়াখনৰ কাৰণে দুই এপদ সোণৰ বস্তু বনাব পৰা হ'লে ভাল আছিল। মই নভবা নহয় কামিনী। তেতিয়া কেতিয়া মানে বনাব? মোৰ এটা এৰিয়া পোৱা কথা আছে। ডাঙৰ মাজনীৰ কাৰণে নহয়, সৰু মাজনীৰ কাৰণে বনাই দিব পাৰিলে ভাল হ'ব। সেইটো কৰিব পাৰিলেতো আৰু ভাল। চাওঁচোন সময়ে কি কয়। আপুনি ভাবিছে যেতিয়া নিশ্চয়কে নোহোৱাকে নাথাকে। অঁ, আহিছো দিয়া। এটা কথা, আহোঁতে কিন্তু বজাৰ অলপ কৰি আনিব। ঠিক আছে দিয়া।
জীবনত কিবা এটা করিব লগা হলে পড়াত গুরুত্ব দিব লাগিব। মই চেষ্টা করি আছো দেউতা। তই ডাঙর হিসাবে সরুজনীক আগুয়াই লৈ যাব লাগিব, তেনেহলে তোর পথেরে তাই আগুয়াই যাব পারিব। মই তোমালোকে দিয়া সুবিধার অল্প ক্রুটি করা নাই দেউতা। মই জানো মাজনী, মই কারো অন্যায় করা নাই, মোর সন্তানে মোর পথাকে লব। ভাত দিব পারোনে? মাজনী হাতে যদি পড়া হয়েছে দিব পারা। দিয়া মা, কাইলৈ দেওবাৰ যেতিয়া দিনটো পঢ়িব পাৰিম। হ'ব তেনেহলে কিতাপবোৰ সামৰ। হ'ব মা। হলধৰ, ও হলধৰ, ঘৰত আছনে? কোন? অ মদন দেখোন, অকলে যে? এক কান্তেশ্বৰৰ ঘৰত বোলে কিবা কাম আছে, সেইকাৰণে সি নাহিল। আহ বহ বহ। তোক বন্ধৰ দিনাহে লগ পাওঁ, বহুত দিন লগো পোৱা নাছিলো, সেয়ে ভাবিলো এবাৰ তোক লগ পাই দিওঁ। ভালেই কৰিছ। পিছে তোৰ ল'ৰা দুটাৰ কি খবৰ? আছে দে ভাই, ল'ৰাটোকে ছোৱালীয়ে ভাল। কিয়? ছোৱালী ঘৰখনতে থাকে আৰু মাক দেউতাকৰ কথা শুনে। সেইটো অৱশ্যে হয়। দাদা দেখোন বহুত দিনৰ মূৰত আহিলে। অঁ, এই আনদিনাখন মই দোকান বন্ধ ৰাখিব নোৱাৰো, আৰু দেওবাৰ বা অন্যবাৰে ইয়াক লগ পোৱা নাযায়। ভালেই কৰিছে আহিছে। চাহ কৰিব নালাগে কিন্তু। কিয়? আমাৰ ঘৰলৈ আহিছে, চাহ নাখালে কি খাব? মই আজিকালি কাৰোবাৰ ঘৰলৈ গলে চাহ নাখাওঁ। তোৰতো চাহ প্ৰিয় আছিল। মই দুটা বস্তু নাখাওঁ। কি? চেনি আৰু গাখীৰ। অ, ই মানে বিনা চেনি লাল চাহ খায়। কিয়? বেমাৰ হৈছে। অ, আমি জেট্ৰৰ বেমাৰ বুজা নাই? নহয়, আমাৰ অফিচৰ বছজনৰ লগত প্ৰত্যেকটা অভিজাত্য প্ৰায় টকা থকা মানুহে বিনা চেনি লাল চাহ খায়, সেইটো কাৰণে মই কৈছো অভিজাত্য বেমাৰ। হ'ব, মই আপোনাৰ কাৰণে বিনা চেনিৰে চাহ বনাম। হ'ব বাৰু। আচ্ছা হলধৰ, তোৰ আৰু চাকৰি কেইবছৰ আছে? আৰু 7 বছৰমান আছে। ছোৱালীকে যদি কোনোমতে শুদ্ধ পথে সহজতে লৈ যাব পাৰিলে ভাল হয়। হ'ব দে, ভগৱানে কোনোমতে সেই দিনটোলৈ লৈ গ'লে ভাল হয়। মদন, অ মদন, হ্যাঁ বল মোর লগত। কোত? আরে এতিয়া বাদ দে হেবিলা, মোর লগত বল তুই। আরে কোত যাব লাগে ক তো। এ দোকান বন্ধ কর, সব কম, এটা বল মোর লগত। কি কারণে? কথা আছে বল। কামিনী, ও কামিনী, কামিনী আছনে? আছো দাদা, এখেত নাই নহয়, অফিচলৈ গৈছে। মানে মই খবৰ এটা দিবলৈ আহিছো। খবৰ? কি খবৰ? এই নকওঁ কিয়? কেনেকে কওঁ বুজিয়ে পোৱা নাই। কি হৈছে দাদা? কওক কি হৈছে। কথাটো নকয় কিয় দাদা? কওক কি হৈছে, নকওঁ কিয়? হলধৰ আৰু নাই। আপোনাৰ জুৰিটো ডাঙৰ হৈ আহিছে। সেইটোৱেতো মোৰ ডাঙৰ চিন্তা। দেউতাকৰ নিচিনাকৈ যদি মোৰো কিবা এটা হয়। সেইবিলাক কথা মনলৈ আনি আপোনাৰ মনটো বেয়া নকৰিবচোন।
আজিকালি মানুহৰ জীৱনৰ একো ভৰসা নাই। যিমানে মনটো দুৰ্বল কৰিব সিমানে দুৰ্বলতা আশ্ৰয় ল'ব। সেইবিলাক কথা বাদ দিয়ক, আপোনাক মই এটা জৰুৰী কথা ক'বলগীয়া আছিল। কওকচোন। জুৰিক যদি বিয়া দি উলিয়াই দিয়ে আপোনাৰ কিছু সমস্যা দূৰ হ'ব? এই তাইক এতিয়াই বিয়া দিবলৈ হোৱা নাই নহয়। যদি ভাল ল'ৰা পায় বিয়া দিব পাৰে। আজিৰ দিনতনো ক'ত ভাল ল'ৰা পাব? আপুনি যদি মন কৰে ভাল ল'ৰা এটা আছে। চাওঁচোন। আজিৰ দিনত ভাল ল'ৰা পোৱাটো কঠিন, তাতে চৰকাৰী চাকৰি কৰা ল'ৰা। এইবোৰ সিদ্ধান্ত তৎক্ষণাত ল'ব নোৱাৰি নহয়। আপুনি ভালকে ভাবকচোন, আপোনাৰ যদি সন্মতি হয় এই ল'ৰাজনৰ বিষয়ে সবিশেষ জনাওক। হ'ব বাৰু। ঠিক আছে, তেনেহ'লে আহোঁ। ঠিক আছে। খুৰা, হা? এই ঠাণ্ডা এটা দিয়ক। কি ঠাণ্ডা? এই আপোনাৰ মতে কিবা এটা দিলেই হ'ল। ৰহ, তহঁত দুটা এটা ধীৰেণ আৰু এটা হৰেণৰ ল'ৰা নহয় জানো? হয়। এইটো ল, এটা কথা কচোন, তহঁতে সেইদিনাখন হলধৰ ডাঙৰজনী ছোৱালী জুৰিক ৰাস্তাত অকলে পাই কিবা কৈছিলি? আমি ইমান আচৰিত হলি যে আমি জুৰিক মাতিয়ে পোৱা নাই। তাতে মিছাতে কিবা এটা কোৱা বুলি ক'লে আমি মানি ল'ম নে? মানি লোৱা নোলোৱা সেইটো তহঁতৰ কথা, কিন্তু এটা কথা মনত ৰাখিবি, সত্য কেতিয়াও লুকাই নাথাকে। এইটো লওক। বল। ঐ মদন, হা? দেখিলি, কথাটো মিছা হোৱা হলে সিহঁতে এনেকে মনে মনে নাথাকিলেহেঁতেন। হয় দে, আজিৰ দিনত ল'ৰা ডাঙৰ কৰাটো ইমান সহজ কথা নহয়। কিন্তু মদন, সকলো ল'ৰাই বদমাছ নহয়, সিহঁতক গঢ় দিব জানিব লাগিব। তথাপিও আজিৰ দিনত সম্ভৱ নহয়। নহয় অ কামিনী, মানুহৰ জীৱনত সুখ দুখ সকলোৰে থাকে, সেই বুলি হাৰি গ'লে নহ'ব। কেতিয়াবা মই বৰ অকলশৰীয়া অনুভৱ কৰোঁ, তেতিয়া উপায়বিহীন হৈ পৰোঁ। তই ইমান বছৰে যেনেকৈ আগবাঢ়ি গৈছ তেনেকৈ আগবাঢ়ি থাক। মোৰ এটাই চিন্তা, ছোৱালীকেইজনীক ভাল কৰি ভালকৈ বিয়া দিব পাৰিলে মোৰ জীৱনটো সাৰ্থক হ'ব। হ'ব দে, যিমানে মনটোক কষ্ট দিবি সিমানে শৰীৰটোৱে টান পায়। মই তই কোৱা প্ৰত্যেকটো কথাই অনুভৱ কৰিছোঁ। তোৰ নিশ্চয় অনুভৱ নহয়, যেতিয়া ঘৰৰ মূল উপাৰ্জন কৰা মানুহজন নোহোৱা হয় তেতিয়া কি কৰিবি? সেইটো হয়, তথাপিও হৈ যোৱা কথাবোৰ কেতিয়াও উভতি নাহে। জেঠাই, আপুনি কেতিয়া আহিলে? যোৱাকালি আহিলো। থাকিব কেইদিনমান? নাই, হঠাতে মাৰ গাটো বেয়া, সেইবাবে আহিলো। ভালেই কৰিলে। তোমাৰ পলম হল নেকি? মই যাওঁ। হ্যাঁ, যা মা, যাওঁ। জেঠাই, আপুনি থাকক। হ'ব দিয়া। তোৰ ছোৱালীকেইজনী লাহে লাহে ডাঙৰ হ'ল। মই তোক কোৱা নাই, সেইকাৰণে মোৰ বৰ চিন্তা হৈছে। সময়ত সকলো হৈ যাব। ডাঙৰ মাজনীৰ কাৰণে খবৰ এটাও আহিছে। কিহৰ? বিয়াৰ। এতিয়াই এইবিলাক আগ নবঢ়াই ভাল নেকি? ময়ো দেখোন মনটোত একো সিদ্ধান্তই ল'ব পৰা নাই। চৰকাৰী চাকৰি কৰা ল'ৰা এটা পোৱাটো আজিৰ দিনত বৰ কঠিন। তথাপিও তই ভাবি চাবি। চাওঁচোন। মই কিন্তু চাহ নাখাওঁ। খা অলপমান। মই এতিয়া যাওঁ দে, পাৰিলে গধূলিকে এপাক আহিম। আহিবি কিন্তু। হ'ব দে। মন্তু, সেইদিনাখন জুৰিক কথাতে কওঁতে কি কৈছিল তোৰ মনত আছেনে? কিয় নাথাকিব ভাই, মই কোনো পধ্যে লাজত পৰিব নোৱাৰো। তাইও কম নহয় দেই। তাইৰ কথা মনলৈ নানিবি ভাই। হ'ব দে, এতিয়া পিছে কি কৰিবি? চাওঁ ৰ। মন্তু, এইজন বোলে পশুপালন বিভাগৰ চৰকাৰী কৰ্মচাৰী। শুনিছো ই বোলে জুৰিয়েতো ঘৰলৈ সঘনাই আহে নে আন কিবা? পিছে আপুনি কি সিদ্ধান্ত ল'লে? ল'ৰাজনৰ কথা ভালকৈ নজনাকৈ আগবাঢ়িবলৈ দেখোন ভাল লগা নাই। জনাম বাৰু, কিন্তু ল'ৰাজনৰ এটা চৰ্ত থাকিব। চৰ্ত? মানে ল'ৰাজনে সামাজিকভাৱে বিয়া পাতি অযথা টকা খৰচ কৰিব নিবিচাৰে। তেনেহ'লে কেনেকে পাতিব? মন্দিৰত। সেইবোৰ হ'ব বাৰু, কিন্তু ল'ৰাজনৰ বিষয়ে জনোৱা হ'লে ভাল আছিলে। ল'ৰাজন মানে ধৰি লওক মোৰ নিচিনাই। পোনপটীয়াকেনো নকয় কিয়? আপোনাৰ জুৰিক মোৰ লগত বিয়া দিয়াত কিবা আপত্তি আছে নেকি? কি আচৰিত কিয় হৈছে? নহয় মানে বৰ্তমান সময়ত ছোৱালী
আর লড়া বিয়া পাতার সময় ব্যবধান থাকিব। তথাপিও দিয়কসুন, সব মই মোর ঘর অকলে থাকো, মোর মা দুটাও ঢুকাইছে, নিজের ঘর মাটি আছে, তাই কেতিয়া অসুবিধা না পায়। মই অলপ চিন্তা করে চাও নাকি কথাবুল। ঠিক আছে, মই আহো। বারো কেন নকয় কিয়? আপনার জুরিক মোর বিয়া দিয়াত কিবা আপত্তি আছে নাকি? কি আচরিত কিয় হয়েছে? নহয় মানে বর্তমান সময় ছালী আর লড়া বিয়া পাতার সময় ব্যবধান থাকিব। তথাপিও দিয়কসুন, সব মই মোর ঘর অকলে থাকো, মোর মা দুটাও ঢুকাইছে, নিজের ঘর মাটি আছে, তাই কেতিয়া অসুবিধা না পায়। মই অলপ চিন্তা করে চাও নাকি কথাবুল। ঠিক আছে, মই আহো। বারো যাও নেকি? হয়, আজি দুদিনমানৰ পৰা তোমাক মন মাৰি থকা যেন পাইছো, কি হৈছে? একো হোৱা নাই, তই যাচোন। ডাঙর মাজনীও তোর বিয়া রাজুর লগত, ডাঙর মাজনীও তোর বিয়া রাজুর লগত। মুক বিয়া নিদিবা মা, মুক পহিবলৈ দিয়া, মই নিজর ভরি উপরত থিয় হব বিচারু মা। কান্তেশ্বর, কামিনী আমাক দুইকেটার ঘরলৈ মতার কারণ তো কি মই বুঝা নাই। মই আকো কথাটো তো খুদি মুলিয়ে ভাবি আছিল। এ টাইম বহুবার মোর দোকানলৈ আহিছিল, যোৱাকালিও আনকি দোকানলৈ আহিছিল, মই খুদিছিল, তাই কিন্তু একো নকলে। মই অবশ্যে তোক মাতিছে বুলি গম পাই একো নুখুদিলোঁ। তাকেতো, কারণটো বাকি? এ মোর মতে আমি এবিলাক ভাবি থাকি লাভ নাই, দুয়োটাই ঘরলৈকে যাওঁ বল। তই ঠিকেই কৈছ, তথাপিও কারণটো জানিলে ভাল হয়। সেইটো হয়, কিন্তু এইবিলাক ভাবি থাকি টেনশন লৈ লাভ কি? তাই ঘৰলৈ গলে গম পামেই নহয়। বল এতিয়া যাওঁ। তই ঠিকেই কৈছ, বল বল। বল চা, আজি মই মোৰ লৰাটোক দোকানত থৈ আহিছো। ভালেই কৰিছ দে, আৰু তই ইমান দৌৰা দৌৰিকে আহিলি, আৰু তয়ো নাজানো কথাটো কি হৈছে। কামিনী, ও কামিনী, ঘৰত আছনে? ও দাদা, হক আহকচোন, আহক বহকি, আহক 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 আহক। মদন সেইখনত বহক, বহক। তুমি মদনক মাতিছা বুলি কোৱাৰ কাৰণে মই একোটা নুসুধিলো, কিন্তু দুইটাকে যে একেলগে মাতিলা, কাৰণটো কি? জ্বৰেতি মোৰ ভালকৈ টোপনি নাই। কিয়? তুমি কাৰণটো নকলা যে। ইমান ভয় খাবলগীয়া একো কথাই নহয়। না হলেও আজিকালি আৰু সকলোবোৰ কথা সহজভাৱে ল'ব নোৱাৰি দিয়াচোন, নে কি কওঁ মদন? ঠিক কথা, কান্তেশ্বৰে ঠিক কথাই কৈছে। এতিয়া কথাটো হ'ব বাৰু, এতিয়া মই আপোনালোকৰ কাৰণে চাহ বনাওঁ। এহ
চা খোৱাৰ আগতে কাৰণটো ক'লে ভাল আছিল। জুৰিৰ বাবে ল'ৰা এজন আহিছে। মানে বিয়াৰ বাবে? হয়। ভাল কথা। আমাৰ এখেতৰ বন্ধুৰ ভিতৰত আপোনালোক দুজন বেছি আপোন আছিল, সেইকাৰণে কিছুমান সিদ্ধান্ত লোৱাৰ আগতে আপোন মানুহ লাগে দিয়কচোন। তুমি যে আমাক তেনেকৈ আপোন বুলি ভাবিছা কথাটো জানি ভাল লাগিল নে কি কম? কামিনী ল'ৰাজন কোন, কি কৰে? সেইজন কোন? আচ্ছা, এইজনে সেই পশুপালন বিভাগৰ কৰ্মচাৰী নহয় জানো? হয়। পিছে এওঁ বা কিয় আহিল? ল'ৰাজন এওঁৱেই। এওঁ আচৰিত হ'ল যে। নহয় মানে সিদিনা তোমাৰ ঘৰলৈ আহি আৰু আজি তোমাৰ জয়া হ'বলৈ ওলাইছে, ভালেই হৈছে। ইয়াতে বহাচোন। এখেতসকল মানে জুৰিৰ দেউতাকৰ ভাল বন্ধু আছিলে। মই যদি আপোনাক বুলি ক'ব নালাগে। আচ্ছা, মই যদি তোমাক সিদিনা ইহঁতৰ ঘৰৰ কথা নকওঁ, আজি তুমি ইমান আগবাঢ়িব নোৱাৰা। সেইটো অৱশ্যে হয়। পিছে এখেত? মই হ'লো কান্তেশ্বৰ ডেকা। মদন মোৰ ভাল বন্ধু, হলধৰো আমাৰ ভাল বন্ধু আছিল। আমি বন্ধৰ দিনাখন তিনিও সদায় একলগ হৈছিলোঁ। শুনি ভাল লাগিল। অৱশ্যে কামিনীৰ মুখত তোমাৰ কথাটো শুনি ভাল লাগিল। পিছে তোমাৰ ঘৰত কোন কোন আছে? মা দেউতা কেতিয়াবাই ঢুকাইছে। মোৰ ঘৰ মৰিগাঁও জিলাৰ জনপুৰ গাঁৱত। এতিয়া মই য'ত চাকৰি কৰোঁ তাতে মাটি কিনি ঘৰ বনাইছোঁ। ভালেই হৈছে। এই চৰকাৰী চাকৰি এটা আছে যেতিয়া চিন্তাৰ কোনো কাৰণ নাই। কামিনী, তোমাৰ ছোৱালীজনীৰ সন্মতি আছেনে? আছে। তোমাৰ ছোৱালীজনীৰ বয়স কিমান হৈছে? 16 বছৰ। 16 বছৰ? আচৰিত হ'ল যে। 18 বছৰৰ তলত ছোৱালী বিয়াত বহিবই নোৱাৰে। মানে? মানে 18 বছৰৰ তলত ছোৱালীজনী বিয়া হোৱাটো আইনমতে দণ্ডনীয়। ৰাজু, তুমিতো জানিব লাগিছিল। মোৰ অৱশ্যে ইমানখিনি কথা ভবাই নহয়। তেন্তে এতিয়া কি হ'ব? এতিয়া কি হ'ব সেই বিষয়ে আমি চিন্তা কৰিম। কিন্তু তাৰ আগতে কিছুমান গুৰুত্বপূৰ্ণ কথা জানি লোৱা। কি? ছোৱালীজনীৰ বয়স 18 বছৰ নোহোৱালৈকে ছোৱালী এজনীক বিয়া দিবই নালাগে, আৰু সেইটো আইনমতে দণ্ডনীয়। কাৰণ ছোৱালীজনীৰ ভৱিষ্যতটোক নানা ধৰণৰ বিপদে আগুৰি ধৰিব। এই ধৰি লোৱা, তাই সময়মতে গৰ্ভধাৰণ নহ'ব পাৰে, অন্য ধৰণৰ বেমাৰেও তাইক আক্ৰমণ কৰিব, আৰু কম বয়সতে তাই মৃত্যুক আঁকোৱালি ল'ব পাৰে। এইবিলাক কাৰণতে চৰকাৰে এই বাল্য বিবাহটো ৰোধ কৰিবলৈ চেষ্টা কৰি আছে। ভাল বচালে। ইয়াত আৰু এটা কথা আছে। যদি ল'ৰা ছোৱালীৰ বিয়াৰ বাবে মত আছে, তেনেহ'লে ছোৱালীৰ বয়স 18 বছৰ হ'লেহে বিয়াত বহিব পাৰিব। মোৰ মতে কান্তেশ্বৰে কোৱা কথাখিনি সঁচা আৰু শুদ্ধ হয়। যিহেতু ছোৱালীৰ বয়স 16 বছৰ, আমি 2 বছৰ ৰ'ব লাগিব। সেইকাৰণে এইখিনি সময়ত আমি আঙুঠি পিন্ধোৱা পৰ্ব এটা কৰোঁ, আৰু যেতিয়া 18 বছৰ হয় তেতিয়া দুইজনৰে বিয়া পাতি দিম, নে কি কোৱা কামিনী? সেইটো অৱশ্যে হয়। নে ৰাজু, তুমি কি কোৱা? মোৰ একো আপত্তি নাই, আপোনালোকে যি ভাল দেখে তাকেই কৰক। ঠিক আছে তেন্তে, কামিনী তোমাৰ ছোৱালীজনীক মাতা। মাজনী, অ' মাজনী, মাজনী ঐ, আহা ওলাই আহ। মাজনী, তুমি যে সকলো কথাবোৰ বুজিয়ে পাইছা, গমো পাইছা নহয়? মাজনী, 18 বছৰ নোহোৱালৈকে তুমি বিয়াত বহিব নোৱাৰা। সেইকাৰণে আমি ভাবিছোঁ তোমাৰ আৰু ৰাজুৰ মাজত আঙুঠি পিন্ধোৱা পৰ্বটো কৰি পেলোৱাই ভাল। ইয়াত তোমাৰ কিবা আপত্তি আছে নেকি? নাই। ঠিক আছে তেন্তে, তেনেহ'লে ভাল দিন বাৰ এটা চাই পেলাই ৰাজু আৰু মাজনীৰ আঙুঠি পিন্ধোৱা কামটো কৰি পেলাই ভাল হ'ব, নে কি কোৱা ৰাজু? Thank you.